মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে ৱাহ বন্ধু ৱাহ ক্যা বাত ক্যা বাত ক্যা বাত বৰ সুন্দৰ গান এটা গাইছ বহুত দিনৰ মূৰত এই গানটো শুনা পালো এই গানটো বৰ্তমান সময়ত বহুত বেছি প্ৰয়োজনীয় গান সেইটো কাৰণে বাকীখিনি গাই দে না বন্ধু মানুহে মানুহক বেচিব খুজি মানুহে মানুহক কিনিব খুজি মানুহে মানুহক বেচিব খুজি মানুহে মানুহক কিনিব খুজি পুৰণি ইতিহাস দুহাৰিলে ভুল জানো নহব কোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে দুৰ্বল মানুহে যদি জীৱনৰ কোৱাল নদী পাৰ হৈ তোমাৰে সাহস তুমি হেৰুৱাবানো কি দুৰ্বল মানুহে যদি জীৱনৰ কোৱাল নদী পাৰ হৈ তোমাৰে সাহস তুমি হেৰুৱাবানো কি মানুহ যদিহে নহয় মানুহ দানৱ কাহানিও নহয় মানুহ মানুহ যদিহে নহয় মানুহ দানৱ কাহানিও নহয় মানুহ যদি দানৱ কাহানি বা হয় মানুহ লাজ পাব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে একদম জন্তুর মাজত আমি আছো আমি যেন মানুহ নহয় খেলাখন লাগছে একদম ঠিক কথা কৈ যাবি বন্ধু যেনেকুৱা বাতৰি বিলাক আজিকালি ওলাই আছে নহয় একদম মাথাটা গৰম হৈ যাবি হাইকোর্টে পুলিশ প্রশাসনে সকিয়ে নিদি দিছে কইছে কি এনেকৈ মানুহবিলাকৰ ওপৰত অত্যাচাৰ কৰাটো যুক্তিসংগত নহয় যোনবিলাক মানুহৰ বিয়া 4-5 বছৰ আগতে হৈ গৈছে যোনবিলাক মানুহ আপোনাৰ ল'ৰা ছোৱালী আছে যোনবিলাক মানুহে নিজৰ ঘৈণীয়েকৰ ওপৰত অত্যাচাৰ নাই কৰা যোনবিলাক মানুহৰ মাক বাপেকৰ একমাত্ৰ সন্তান যোনবিলাক মানুহে নিজৰ মাক বাপেকক চাই আছে ধুনীয়াকৈ একদম পৰিবাৰখন একদম চলাই গৈ আছে সেই মানুহবিলাকৰ ওপৰত অত্যাচাৰ কৰি পিনে সেই যোনটো পৰিবাৰটো আছে পৰিবাৰৰ ওপৰত অত্যাচাৰ কৰা মানে পৰিবাৰৰ যোনটো আপোনাৰ শান্তিটা পৰিৱেশ আছে সেই পৰিৱেশটো নষ্ট কৰাটো যুক্তিসংগত নহয় যোনবিলাক মানুহে নিজৰ ঘৈণীয়েকৰ ওপৰত অত্যাচাৰ কৰিছে বা নিজৰ মাক বাপেকৰ ওপৰত অত্যাচাৰ কৰিছে মদ খাইছে চিগাৰেট খাইছে বা একদম মাৰপিট কৰিছে সেইটো বেলেগ কথা কিন্তু এনেই ভালকৈ চলি থকা পৰিবাৰৰ ওপৰত অত্যাচাৰ কৰাটো যুক্তিসংগত নহয় ভালে কল্লে দে ন্যায়পালিকাত অকণমান সময় লাগিব পাৰে কিন্তু সাধাৰণ ৰাইজৰ ন্যায়পালিকাৰ ওপৰত একদম পূৰা বিশ্বাস আছে আজিও য'তে আজিয়া নহয় কিয় সকলোবিলাক মানুহে এটাই কথা কয় আই উইল চি ইউ ইন দা কৰ তাৰমানে ন্যায়পালিকাৰ ওপৰত যোনটো বিশ্বাসটো আছে নহয় সেইটো অটুট ৰাখিছে কাৰণ ন্যায়পালিকাই যোনটো আপোনাৰ নিৰ্ণয়বিলাক দিয়ে নহয় ভালদৰে দিয়ে কিছুমান জেগাত বাৰু বহুত অশান্তি হৈছে মানে চৰকাৰে একদম পূৰা প্ৰেচাৰ দি পিনে একদম সৰু সৰু যোনবিলাক একদম পূৰা হেৰিবিলাক আছে একদম চেচন কৰ্ট চেচন কৰ্টবিলাক আছে নহয় খেলাখনৰ ওপৰত একদম পূৰা
একদম সরকারে প্রেসার দিত নে কিবা কিবি করে, কিন্তু যে নহক কেউ হাইকোর্ট আছে সুপ্রিম কোর্ট আছে নহয় এ এলাখন আছে কারণে আমার দেশখন বাঁচি আছে, নহলে তো দেশখন কেতিয়া ডুবলে হেতেন। আরে বন্ধু এইবিলাক কথা বাদ দে, সেইদিনাখন চোৰা ঘৰত আকৌ জমনি কেছটা হ'ল নহয় গম পাইছে নাই? কি জমনি কেছ হ'ল দে কচোন? আপুনি সেইদিনাখন এনেকুৱা কিমান দিন থাকিম, কোনদিনাখনৰ পৰা মই বিয়া পাতিছো নহয়, এদিনো চুৰ কৰিব ওলাই যাব পৰা নাই। নিজৰ নামটো চুৰা হয় কি কাৰণে জানেনে? কাৰণ মই চুৰ কৰোঁ। এতিয়া মই যোনটো কাম কৰি ভাল পাওঁ, যোনটো কামত মোৰ হাতৰ একদম বেলেগ ধৰণৰ যাদু এটা আছে, সেই কামটো কৰিব যদি নাপাওঁ নহয় তেতিয়া কেনেকুৱা এটা অনুভৱ হয় সেইটো অকল মইহে বুজি পাওঁ, বেলেগ কোনেও বুজি নাপায়। হে প্ৰভু, আপুনিয়ে কিবা এটা উপায় দিয়ক, মই যেন আকৌ মোৰ আগৰ যোনটো ধান্দাটো আছে তাত যেন নামি যাব পাৰো, আপুনি কিবা এটা যাদু কৰক প্ৰভু ঈশ্বৰ। নাই মই কাৰো লগতে কথা পতা নাই, মই তোমাৰ কথাই ভাবি আছিলো। মই ভাবিছিলো কি তুমি দিনে দিনে কিমান ধুনীয়া হৈ হৈ গৈ আছা নহয়, মানে মই তোমাক কেনেকৈ কথাটো কম সেই কথাটোৱে মই ভাবি ভাবি নিজৰ লগতে কথা পাতি আছিলো। এতিয়া মই তোমাক কেনেকৈ কম তুমি কিমান ধুনীয়া হৈ হৈ গৈ আছা, মানে মোৰ মুখত শব্দ নাই, মানে শব্দ কম পৰি গৈছে তোমাৰ বিৱৰণটো দিবলৈ কাৰণে। মানে মই তোমাক কি কম, হাঁহৰ গু চোপোৰা যদি চাওঁ নহয় তেতিয়াহ'লে আৰু তোমাৰ মুখখন বেলেগকৈ চাবলৈ দৰকাৰে নাই, হাঁহৰ গু চোপোৰা চালে তোমাৰ মুখখনলৈ মনত পৰে। নমস্কাৰ নমস্কাৰ, কেনেকুৱা খবৰ তোমালোকৰ? ঠিক আছে, আজি আমি এটা বহুত গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা কৰিম, গতিকে ৰমেন তই এফালা। সুধক ছাৰ, আপুনি কি সুধিব বিচাৰিছে? আজি তই এটা গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত ৰচনা গাই শুনাব লাগিব। আজি তোৰ ৰচনা বিষয়টো হৈছে বন্দনা কলিতা। এ প্ৰভু, কি কি বিষয় দিয়ে দে ছাৰে মোক ক'বলৈ, এই নামটো শুনাৰ লগে লগে একদম গা নোম থিয় হৈ যায়। ৰমেন কি চিন্তা কৰি আছ, পাৰিবি পাৰিবি ক, চেষ্টা অসাধ্য একো নাই নহয়। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম ৰমেন দামলী। আজি ছাৰে মোক যোনটো বিষয়ৰ ওপৰত ৰচনা গাই শুনাব দিছে, বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় এইটো কাৰণে, কাৰণ বৰ্তমান এই বিষয়টোৱে অসমৰ সংবাদৰ শিৰোনামত আছে, মানে অসমৰ সংবাদে একদম চবতছে ওপৰত এই বিষয়টোৰ ওপৰতে চৰ্চা হৈ আছে। আৰু এই বিষয়টো হৈছে কি, বৰ্তমান আধুনিক যুগত যদি আপুনি নিজেই প্ৰত্যক্ষ কৰিব বিচাৰিছে নৰ পিখাচিনী মানে কি, তেতিয়াহ'লে এই বিষয়টোৰ বিষয়ে যদি আপুনি ভালকৈ চাই আৰু অধ্যয়ন কৰে আপুনি গোটেই বস্তুখিনি ভালদৰে গম পাই যাব। বন্ধুতা কলিতা, এইটো অকল এটা নাম নহয় ৰাইজ, এইটো হৈছে আধুনিক যুগৰ নৰ পিখাচিনী এটা জীৱন্ত ৰূপ। আজি ৰাতিপুৱা মই এটা গান গাইছিলোঁ, মানুহে মানুহৰ বাবে, মানুহৰ যোনটো মানসিকতাটো আছে নহয়, মানৱতাটো আছে নহয়, সেইটো দানৱলৈ পৰিণত হ'বলৈ কাৰণে কিমান দূৰলৈকে যাব পাৰে সেই বস্তুটো যদি আপুনি চাব বিচাৰিছে নহয়, তেতিয়াহ'লে এই যোনটো বাতৰিটো আছে নহয়, এই যোনজনী ব্যক্তি আছে এই ব্যক্তিগৰাকীক আপুনি লগ পালে আপুনি মানৱৰ যোনটো দানৱৰ স্বৰূপ সেইটো আপোনালোকে একদম পূৰা ধুনীয়াকৈ দেখা পাই যাব। ৰাইজ, আমাৰ যেতিয়া কোনোবা আত্মীয় মানুহ ঢুকায় তেতিয়া আমাৰ মনটো বহুত বেছি বেয়া লাগে আৰু আমি ভাত চাত খাবই নোৱাৰোঁ, 10-15 দিনমান আমি ভাত চাত খাবই নোৱাৰোঁ। মাছ মাংসৰ কথাটো আপোনালোকে বাদ দি দিয়ক, কিন্তু এই যোনজনী নৰপিঠাচনী আছে নহয়, এইজনী একদম বেলেগ ধৰণৰ বস্তু, বুজিছে নাই? নিজৰ শাহুৱেকক মাৰিলে মাৰিলেই, নিজৰ গিৰিয়েককো মাৰিলে, মৰাৰ পিছতো তাই মানে মাংস নোখোৱাকৈ থাকিব নোৱাৰে, বুজিছেনে? তাই চিকা কৰিলে তাই নিজৰ শাহুৱেকক মাৰিলে, মাৰি পিনে তিনি পিছত কাটি পিনে এই ডাউকিত পেলাই থৈ আহিলে, আৰু নিজৰ গিৰিয়েকক মাৰি পিনে 5 পিচ কৰি পিনে কাটি পিনে ডাউকিতে পেলাই থৈ আহিলে, তাৰপিছতো যেতিয়া পুলিচে তাইক ধৰি পিনে জেললৈ লৈ গ'ল, লৈ যোৱাৰ পিছত তাই পুলিচক কৈছে, প্লিজ মোৰ কাৰণে আপোনালোকে কিবা কৰি পিনে মাংস লৈ আনক, মই মাংস যদি খাব নাপাওঁ নহয় মই জীয়াই থাকিব নোৱাৰোঁ, মাংস নেখালে মই কেনেকৈ জীয়াই থাকিম, কিবা কৰক, 1 পিচ হ'লেও মোৰ কাৰণে মাংস ক'ৰবাৰ পৰা ব্যৱস্থা কৰি দিয়ক, মই শুদা ভাত খাই থাকিব নোৱাৰোঁ।
ফালৰ পৰা যদি আপোনালোকে চাব যায় কথাটো আপোনাৰ ঠিকেই হয়, কাৰণ বাঘেতো কেতিয়া আপোনাৰ ঘাঁহ খাব নোৱাৰে, হয় নাই? বাঘে সদায় মাছ মাংস খাব, কিন্তু এইগৰাকীতো বাঘ নহয় নহয়, এইগৰাকী হৈছে পিখাচিনী, নৰ পিখাচিনী, ৰাক্ষস, দানৱ। গতিকে এইজনীয়ে মাংস নোখোৱাকৈ কেনেকৈ থাকিব? আপোনালোকে অকণ চিন্তা কৰিব লাগে। আৰু পুলিচ প্ৰশাসনৰ ওপৰত মোৰ কিন্তু বৰ খং উঠিছে যে আপোনালোকে একদম মাংস অকণমান টেকেকত দিব নোৱাৰে নে? হে, আপোনালোকে বনাই দিব নালাগে নহয়, কাটি পিনে ডাইৰেক্ট পেলাই দিয়ক, একদম পুৰা ৰ মাংস খাই দিব একদম। আপুনি যিয়ে কাটি পিনে নেপেলাই কিয়, আপুনি খাচী এটা কাটি পিনে যদি একদম পুৰা পেলাই দিয়ে নহয়, বছ একদম নিজেই বাকলি ছিঙিব, নখেৰে একদম পুৰা এৰাই পিনে এনেকৈ খাই পিনে শেষ কৰি দিব। আপোনালোকে চিন্তাই কৰিব নালাগে। আপোনালোকে নিমখ, তেল, তাৰপিছত এইটো কি আছে, এইবিলাক আদা, নহৰু, মছলা, এইবিলাক একো দিব নালাগে, একদম ৰ মাংস খাই দিব পাৰিব তাই। 2022 জুলাই আগষ্ট মাহত হোৱা এই যোনটো ঘটনাটো আছে নহয়, এই ঘটনাটো আনিছে তীব্ৰ চাঞ্চল্য। তাৰমানে বন্দনা কলিতাই কি কলে জানেনে, তাই নিজৰ মানে শাহুৱেকক শংকৰী দে আৰু নিজৰ গিৰিয়েক অমৰজ্যোতি দে হত্যা কৰিলে, অমৰজ্যোতি দে হত্যা কৰিলে নুনমাটিত, আৰু তাই যোনজনী মানে শাহুৱেক আছে শংকৰী দে, তাই হত্যাটো কৰিলে আকৌ চানমাৰি যোনটো ফ্লেট আছে, ঠিক আছে, তাত একদম পুৰা হত্যা কৰিলে, হত্যা কৰি পিনে নিজৰ গিৰিয়েকৰ 5 পিচ কৰিলে আৰু নিজৰ মানে শাহুৱেকৰ 3 পিচ কৰিলে, ঠিক আছে, একদম ধুনীয়াকৈ 3 পিচ কৰিলে, কৰি পিনে একদম ফ্ৰিজৰ ভিতৰত সোমোৱাই পিনে থৈ দিলে। তাৰপিছত একদম নিজৰ একদম পৰকীয়া প্ৰেম আছিল আকৌ, বুজিছে নাই, বেলেগৰ লগত লাই নাছিল, গতিকে সিহঁতৰ লগত একদম মিলি পিনে পেকেটৰ ভিতৰত সোমোৱালে, ডাঙৰ ডাঙৰ পেকেটৰ ভিতৰত গোটেই বডিবিলাক সোমোৱালে, সোমোৱাই পিনে লৈ গ'ল মেঘালয় ডাউকিত, ডাউকিত লৈ গৈ পিনে দিলে পেলাই পিনে, আৰু একদম ধুনীয়াকৈ হাত মাৰ একদম বহি আছে, পুলিচে তাত দিছে, মোৰ একদম পুৰা ৰিপৰ্ট দিছে, মোৰ শাহুজনী নাইকিয়া হৈছে, কি হ'ব এতিয়া, মোৰ গিৰিয়েক নাইকিয়া হৈছে, আপোনালোকে মোৰ গিৰিয়েক আৰু শাহুৱেকক বিচাৰি দিয়ক। তাই পিছে পলাই পিনে আহিছিল, গম পাইছিল নাই, বিয়া পতা নাছিল, পলাই পিনে আহিছিল সম্পত্তিৰ কাৰণে, পলাই পিনে আহিছিল। তাৰপিছত দেখিলে এই যোনজন অমৰজ্যোতি দে তেখেতৰ বহুত বেছি সম্পত্তি আছিল, মানে বহুত সম্পত্তি আছিল, গুৱাহাটীত আপোনাৰ নুনমাটিত আপোনাৰ ঘৰ মাটি আছে, তাৰপিছত হেৰিত আছে আপোনাৰ চানমাৰি ফালে আপোনাৰ একদম ফ্লেট চেট আছে, গতিকে এইবিলাক দেখি মেলি তাই একদম ধুনীয়াকৈ পলাই মেলি আহিলে। আহি পিনে যেতিয়া তাই যোনবিলাক হেৰিবিলাক আছে, ডিমাণ্ডবিলাক যোনবিলাক আছে, ডিমাণ্ডবিলাক যেতিয়া পূৰ নোহোৱা হ'ল, তেতিয়া তাই একদম ভাবিলে, নাই মই মোৰ প্ৰেমিকাৰ লগত মিলি পিনে এই কাণ্ডটো কৰিব লাগিব, তেতিয়া পইচাখিনি মই পাই থাকিম। তাত ধুনীয়াকৈ একদম এই নিজৰ একদম প্ৰেমিকৰ লগত মিলি পিনে কাণ্ডবিলাক কৰিলে, কাণ্ডবিলাক কৰি পিনে একদম ধুনীয়াকৈ 7 মাহ আছে আৰু বহি পিনে। কিন্তু আপুনি এটা বস্তু মনত ৰাখিব, এইখনে হৰক এইখনে নৰক, আপুনি যি কৰ্ম কৰিব তাৰ ফলটো আপোনালোকে ইয়াতেই পাই যাব। ইমানেই ডাঙৰ আপুনি মাহনো নহয় কিয়, আপুনি যোনটো কিবা এটা যদি পাপ কৰিছে আপুনি ইয়াতেই সেইটো ভুগি যাবই লাগিব, যিমান ডাঙৰ মানুহ নহয় কিয়, কাৰণ ভগৱান বোলা বস্তু এটা আছে আৰু সেইটো কাৰণে তাই অন্তত নিজৰ জালতে ফচি গ'ল। ফচি পিনে পুলিচে ধৰিলে, ধৰাৰ পিছত এই যোনটো একদম পুৰা সাংঘাতিক নৰ পিখাচে যোনবিলাক কামবিলাক কৰে নহয়, এই সাংঘাতিক যোনটো দৃশ্য, এই যোনবিলাক কাহিনীটো সমগ্ৰ অসমবাসী ৰাইজে শুনা পালে। যি কি নহওক, চৰকাৰ আছে, পুলিচ আছে, প্ৰশাসন আছে, ন্যায়পালিকা আছে, এই সকলোবিলাক অনুষ্ঠানে মিলি পিনে যোনজনী দোষী আছে, যোনজনী নৰ পিখাচিনী আছে বন্দনা কলিত, তাইক যেন উচিত শাস্তি দিব বুলি আমি আশা কৰিছোঁ। কাৰণ ইতিমধ্যে তাই নিজৰ বাপেকে কৈছে কি, মোৰ জীয়ৰীয়ে যদি এনেকুৱা কিবা এটা কৰ্ম কৰিছে তাইক ফাঁচীদণ্ড দিয়ক, নাইবা তাইক গুলি কৰি এনকাউণ্টাৰ কৰি মাৰি পেলাওক, মোৰ একো আপত্তি নাই। গতিকে এইষাৰ কথা কোৱাৰ কাৰণে তাইৰ বাপেকক আমি বহুত বহুত ধন্যবাদ দিছোঁ। আৰু আজি যোনটো ৰচনাটো আছে নহয়, ৰচনাটো ইমানতে সামৰণি মাৰিছোঁ। আউৱা হৰি, আউৱা ৰাম, বন্দনা কলিতা হৈছে আধুনিক পিখাচিনীৰ এটা নাম।